খুব জমাইছে হাগ্রামায়। ঠিক আছে, থ্যাংক ইউ। হাগ্রামার টিভির রিচার্জ শেষ। রিচার্জ শেষ হয়েছে টিভির, জানে? টিভিত কি চাইছিল হাগ্রামায়? যোৱাকালি আবেলি 7টা পৰা ৰাছিয়া আৰু আমেৰিকা ফুটবল ফাইনেল আছিল, এইটোকে চাইছোঁ মই। তাৰপিছত? আৰু পিছত ৰিচাৰ্জ শেষ হৈছে টিভিৰ, জানে? ৰিচাৰ্জ কৰিব লাগিব আজি নতুনকৈ। এইকেইদিন কেৱল বিজেপি বিপিএফৰ মিত্ৰতাৰ চৰ্চা, জে পি নড্ডাৰ ঘৰত চলিছে আলোচনা। আলোচনাৰ চূড়ান্ত নহ'ল মিত্ৰতা ভংগৰ কথা। পিছে হাগ্ৰামাই জানেনে এই কথা? মই একো নাজানো। থাকক বা নাথাকক মিত্ৰতা, হাগ্ৰামাই নিদিয়ে পাত্তা। দিল্লীত বহিছে মিত্ৰতাৰ মেল আৰু টেনশ্যন ফ্ৰী হাগ্ৰামাই চাইছে ফুটবল খেল। যোৱাকালি আবেলি 7টা পৰা ৰাছিয়া আৰু আমেৰিকা ফুটবল ফাইনেল আছিল, এইটোকে চাইছোঁ মই। পিছে হাগ্ৰামাই চোৱা খেলখন কোনেও দেখাই নাপাৰে, কাৰণ শুকুৰবাৰে তেনে কোনো খেল হোৱাই নাছিলে। কেমেৰাৰ সন্মুখত কেৱল ৰস দিয়াতেই ক্ষান্ত নাথাকিল, হিমন্তকো কটাক্ষ কৰিবলৈ নাপাহৰিল। হিমন্ত বিশ্ব শৰ্মাটো কেতিয়াবাই পৰাই কৈ আছে যে বিটিচি দখল কৰিব বুলি, কৰিব দিয়ক। মুঠতে যোৱাকালি কি হৈছে হোৱা নাই মই নাজানো। মই মুঠতে ফুটবল ফাইনেল চাইছিলোঁ, ৰাছিয়া আৰু আমেৰিকা আছিল ফাইনেল, আৰু খেলা খতম নোহোৱা আগতে আৰু ৰিচাৰ্জটো শেষ হৈছে। লগতে ক'লে হিমন্তই ভয় খোৱাৰ কথা। নিৰ্বাচনটো দুটা পৰ্যায়ত হ'ব, 7 তাৰিখ আৰু 10 তাৰিখ। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ৰিকুৱেষ্ট কৰিছিলোঁ, দুটা পৰ্যায় নহয় 4টা পৰ্যায়ত কৰিব লাগে, 4টা ডিষ্ট্ৰিক্ট 4টা পৰ্যায়ত হ'ব লাগে। কি 2টা পৰ্যায়, ইমান ভয় খায় নেকি? ইমান ভয় খায়। তাৰ মাজতেই বিটিচি নিৰ্বাচনত নিশ্চিত বিজয়ৰ দাবী হাগ্ৰামা মহিলাৰ। নিৰ্বাচনত আমি ছিংগল এবছলুট মেজৰিটি লৈ পেলাই আমি চৰকাৰ বনাম বিটিচিত। বিজেপি বিপিএফৰ লগত থাকিলেও নাথাকিলেও কেৰেপ নকৰে মহিলাৰীয়ে। বিজেপিয়ে আমাৰ লগত থাকে নাথাকে সেইটো ইহঁতৰ কথা। ইয়াৰ মাজতে আকৌ বিজেপি বিপিএফৰ কাজিয়াক লৈ নৱশৰণীয়াই ক'লে ইয়াৰ আঁৰৰ কথা। বিপিএফ ইপিপিএল বা বিজেপিৰ কাজিয়াটো গিৰেক ঘূণেৰ কাজিয়া নিচিনা। বাহ, নিৰ্বাচনৰ যে কি মহিমা! কোকৰাঝাৰৰ পৰা ৰবিৰাম বৰগোহাঁই, প্ৰাগ নিউজ।